ভাল পোৱাবোৰ আগৰ দৰে নিবিচাৰিবা। সময়বোৰ আগৰ দৰে হৈ থকা নাই। জানা, আগতেও দিনান্তবোৰ ভাগৰুৱা হৈছিল। তথাপি তোমাৰ হাতত ধৰি নৱগ্ৰহ পাহাৰৰ ওপৰৰ পৰা জুমি চাইছিলো আকাশ। পোহৰ ভৰি পৰিছিল চকুত। আকাশী গংগাৰ নৱৰূপ চানমাৰীত তোমাক এৰি অহা পৰত চকুলত ভিজিছিল বৰষুণ। তাৰ সমসাময়িক সমাজৰ প্ৰতিটো দুখ কষ্ট হেলমেটৰ কাছেৰে পিছলি হৈছিল। তোমাৰ চকুতেই মাথো সাজি থৈছিল গ্ৰহ নক্ষত্ৰ সমস্ত। এতিয়া আৰু সেইদিন নাই। বন্ধ আকাশৰ কাৰাগাৰত তেজ আৰু ঘাম মিহলি দুৰ্গন্ধত কঁপি থাকে উশাহ সন্মান। মই দুৱাৰ বন্ধ কৰাৰ চেষ্টা কৰো কোনো কাঠৰ চিঞৰ আহি কাঢ়িলৈ নাযাও আলমাৰীত সজাই থোৱা গালিবৰ কিতাপ। আজি তুমি শুই আছা কাষতে, তথাপি চকু বাৰে বাৰে কিয় গৈ আছে খিৰিকীৰ সিটো পাৰৰ নগ্নতা। মিছাৰ ৰং আচুতীয়া কৰাৰ হাবিয়াসত কলা পৰা উঠ। শুকান চুমাত আগৰ দৰে নিয়ৰ নিবিচাৰিবা। সময়বোৰ আগৰ দৰে হৈ থকা নাই। ভাল পোৱাবোৰ আগৰ দৰে নিবিচাৰিবা।